खबर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। বোকাজানৰ বৰপথাৰ হলৌখোৱাত ভয়ংকৰ দুৰ্ঘটনাত চাৰিগৰাকীৰ মৃত্যু হৈছে। AS01FZ4114 নম্বৰৰ ডিমাপুৰ অভিমুখী মহিন্দ্ৰা থাৰ আৰু NL04C3801 নম্বৰৰ গোলাঘাট অভিমুখী জিপ্চি বাহনৰ মাজত মুখামুখি সংঘৰ্ষ হয়। জিপ্চিখনত থকা চাৰিগৰাকী যাত্ৰীৰ থিতাতে মৃত্যু হয়। দুৰ্ঘটনাত মৃত্যু হৈছে নাগালেণ্ডৰ মন জিলাত থকা ন্যাংমেইবি কন্যাক, এন লাংফং কন্যাক, ন্যামচান আৰু ন্যাপা। জিপ্চিখনত আছিল পাঁচগৰাকী যাত্ৰী আৰু থাৰখনত আছিল তিনিগৰাকী যাত্ৰী। দুৰ্ঘটনাত জিপ্চিখনৰ চাৰিগৰাকীৰ থিতাতে মৃত্যু হোৱাৰ লগতে আহত হৈছে চাৰিগৰাকীকৈ যাত্ৰী। দুৰ্ঘটনাত আহত আন চাৰিগৰাকী লোকক বোকাজান চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। বৰপথাৰ আৰক্ষী থানাৰ অন্তৰ্গত বৰপথাৰ হলৌখোৱাত এই দুৰ্ঘটনাটো সংঘটিত হৈছে। এক ভয়ংকৰ আৰু শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে বোকাজানৰ বৰপথাৰ হলৌখোৱাত, চাৰিগৰাকীৰ থিতাতে মৃত্যু হৈছে। জিপ্চিখনত অহা পাঁচোগৰাকীৰ ভিতৰত চাৰিগৰাকীৰে থিতাতে মৃত্যু হৈছে। আনফালে মহিন্দ্ৰা থাৰখনত অহা তিনিগৰাকী আহত হৈছে, আন জিপ্চিৰ আন এগৰাকী আহত হৈছে। বাহন দুখনৰ নম্বৰ পুনৰবাৰ জনাইছোঁ, AS01FJ4114 আৰু আনখন হৈছে NL04C3801। আৰু নামকেইটা, মৃতকেইগৰাকী হৈছে মন জিলাৰ ন্যাংমেইবি কন্যাক, এন লাংফং কন্যাক, ন্যামচান আৰু নাপিয়া। ২০২৪ লোকসভা নিৰ্বাচনৰ বাবে যুদ্ধংদেহী মনোভাৱেৰে সাজু হৈছে বিজেপি। তাৰ বিপৰীতে নিৰ্বাচন খেলিবলৈ কংগ্ৰেছৰ ধন নাই। কংগ্ৰেছত এতিয়া টকাৰ টান হৈছে। নির্বাচনী পুঁজি জোড়া মারিবলৈ কংগ্রেসে আরম্ভ করেছে দেশৰ বাবে দান অভিযান। ক্রাউড ফান্ডিং করে নির্বাচনের পুঁজি গঠনের বাবে উঠি পড়ি লাগিছে দেশৰ অন্যতম পুরনি দলটো। বিভিন্ন স্থানত করেন কংগ্রেসে আরম্ভ করেছে ক্রাউড ফান্ডিংৰ কার্যসূচী। দলৰ কর্মী সমর্থকৰ উপরেও কংগ্রেসে এবার দেশৰ জনতাৰ পৰা দান বৰঙণিৰ অনুরোধ করেছে। কংগ্রেসের সভাপতি মল্লিকার্জুন খড়গে কৈছে যে কেবল ধনী লোকের টকাৰে নির্বাচন খেলিলে নির্বাচন জয়ের পিছত ধনী সকলের কথা মতে সরকার চলাব লাগিব। সেই কারণে দেশের সাধারণ জনতার পৰা পুঁজি সংগ্রহ করবলে আগবাড়িছে কংগ্রেস। মহাত্মা গান্ধীয়েও দেশবাসীর পৰা পুঁজি সংগ্রহ কৰিছিল বুলি উদাহরণ দিছে। অবশ্যে বিজেপিকে ধৰি শাসকীয় আন দলসমূহে কংগ্রেসের এই কার্যক সমালোচনা কৰিবলৈ এৰা নাই। যে কংগ্রেস দলের সাংসদ মন্ত্রীর ঘর 300-400 কোটি টাকার জব্দ হয়েছে, সেই কংগ্রেস দলে জনতার নির্বাচনী পুঁজি সংগ্রহ করা তো লজ্জাজনক কাণ্ড। এই ধরনে বিজেপিয়ে তুলা ধুনা দিছে কংগ্রেসক। আজ বড়া এক খুশি কা দিন হি হমারে পার্টি কে সবই নেতাওয়ন মিলকে এক অ্যাপ তৈর কিয়া হ্যাঁ আর मैं समझूंगा ये पहली बार है कि कांग्रेस पार्टी में लोगों से यानी आम जनता से मदद लेकर देश को बनाने के लिए ये किया है, जिसको डोनेट फॉर देश कंट्री और हम अगर कहें देनी देश के लिए। और इसी ढंग से महात्मा गांधी जी भी सब लोगों से डोनेशन लेकर ही देश को आज़ाद कराया है, तो इसीलिए हम ये मुहिम को आगे बढ़ाना चाहते हैं और सारे देश में एक मुहिम बन जाएगी और लोग भी तैयार हैं और ख़ासकर एक दो दिन में बहुत से लोग खुद ब खुद वॉलेंटरली आके वो डोनेट कर रहे हैं। অৰুণাচল প্ৰদেশৰ ডাম্বুকত অৰেঞ্জ ফেষ্টিভেল। শীতৰ আগমনৰ লগে লগে কমলা উৎপাদনৰ বাবে বিখ্যাত এই ডাম্বুকত প্ৰতি বছৰে অনুষ্ঠিত হয় অৰেঞ্জ ফেষ্টিভেল। 14 ডিচেম্বৰৰ পৰা 17 ডিচেম্বৰলৈ অনুষ্ঠিত হৈছে ডাম্বুক অৰেঞ্জ ফেষ্টিভেল।
ডাম্বুকৰ পৰা নিউজ এইটিনৰ ডিজিটেল ডেস্কৰ সম্পাদক কমলিকা সেনগুপ্তাৰ এক প্ৰতিবেদন আগবঢ়াইছো। We have come in the Orange Festival. हम लोग आए हैं ऑरेंज फेस्टिवल में और यहाँ पे हम डम्बुक में एक ऑरेंज टी ऑरेंज गार्डन में हैं जहाँ पे जिसका ओनर है बी ए पास है ये और काफ़ी पैशनेटली वो अपने बगान को बगीचे को देखते हैं उनसे बात करेंगे। ये बताइए कि कितने यहाँ पे पेड़ हैं और क्या खासियत है क्यों लोग डम्बुक के ऑरेंजेस पे दिलचस्पी रखेंगे। बहुत धन्यवाद मैडम, बहुत खुशी की बात है। आप लोग बहुत दूर से आए हैं, आप लोग आने का वजह से मुझे नज़दीक किस ले आए हैं आप लोग, थैंक यू वेरी मच। तो मैं आपको जवाब देना चाहता हूं कि मेरे गार्डन में 4200 घास हैं, एक घास में 1700 कभी 1700 और सबसे ज़्यादा 3000 करके पोल देते हैं, हमने गिनती करके देखा है। तो यहाँ डाम्बुंग में लोग बिल्कुल संतरा खेती में लग जाते हैं कि संतरा से ही इकोनॉमिक बनते हैं कि बेटा को पढ़ाना है बेटी को पढ़ाना है, ये आपका बेटी बचाओ बेटी पढ़ाओ ये स्कीम जो है लोग संतरा से होते हैं। तो इसलिए कैसे इनकम होता है, कितना इनकम होता है यहाँ में, जितना लोग ये खेती करते हैं वो लोग का लॉस नहीं होते हैं यहाँ। हम फॉर एग्जाम्पल माई केस, आई यूज टू सेल at the rate of ₹3 from garden, self plucking, खुद आके प्लक करना है। तो नीचे बाजार में बस्ती में जाके या शहर में जाके ये लोग एक पीस को ₹6 में बिक्री करते हैं। सी डी केस आई यूज टू सेल एट द रेट ऑफ ₹3 एंड दे आर सेलिंग इट एट द रेट ऑफ सब स्तर पे ये होता है। और ये खासियत क्या है इस ऑरेंज में? खासियत तो मुझे समझ में नहीं आता, मतलब क्या, क्यों नागपुर नहीं, क्यों यहाँ से खरीदेंगे? हाँ जी, मैं नागपुर का टेस्ट करके देखा हूँ, गुवाहाटी में मैंने एक बार जाके देखा है। यहाँ पे क्या खासियत है? यहाँ का तो थोड़ा ये ऑयली ज्यादा है, उसका सूखा सूखा है, चमड़ा पतला है, यहाँ का भी चमड़ा पतला है लेकिन यहाँ का। यहाँ से ऑरेंजेस दुबई भी जाते हैं यहाँ से? तो ये मेरा गार्डन से गया साल तो गया है जो करीमगंज के। ये पढ़ाई लिखाई करके उधर नहीं आगे बढ़ के ये इसके तरफ अब क्यों आए? नहीं, मेरे कॉन्ट्रैक्ट काम किया था, बिजनेस कुछ काम किया था, तो टक्कर लगा है बहुत, क्योंकि उस समय कांग्रेस सरकार थे, मैंने कुछ स्टूडेंट अनुशासन के लीडर थे, तो उसी को कांग्रेस सरकार फैसिलिटी देना मना किया था। अब काफ़ी डेवलपमेंट हो रहा है क्या? हाँ, अभी डेवलपमेंट हो गया, अभी ये रास्ता आपने देखा है गाड़ी आ चुका है, अभी तो यहाँ में कैम्प नंबर 3 में गाड़ी आया है, ये बीजेपी सरकार का अंदर में हुआ है। ये कहना है कि जो संतरा है ये संतरा बहुत जूसी है, बहुत अलग है नागपुर से या दूसरे किसी भी संतरा से, और इसीलिए यहाँ के ऑरेंज की चाह इतना है। और ये बगीचे में बहुत सारे ऑरेंजेस के पेड़ है, बहुत सारे संतरा का पेड़ है, और यहाँ का ऑरेंजेस दुबई भी जाते हैं और यहाँ के लोग इसी के ऊपर निर्भरशील हैं। कुमालिका सिंह गुप्ता अंशुमान रॉय के साथ CNN न्यूज 18 के लिए अरुणाचल प्रदेश से। দিল্লীর রাজপথত শিহরণকারী ঘটনা, চলন্ত ট্রেভেলারর আগত ঠিয় হয়ে বহুদূর গল এগারী লোক। দিল্লীর কোটলা মুবারকপুর পথত সংঘটিত হয়েছে এইটো ঘটনা। অবশ্যই কিয় যুবকগুলো এনেদরে ট্রেভেলারর আগত উঠি গল সেয়া আরক্ষে তদন্ত করে আছে। ট্রেভেলারখনের সম্মুখত ইতিমধ্যে আপনাকে আমি দেখাইছো সেই দৃশ্য, বাম্পারের উপর এনেক হাত থই ট্রেভেলারখনের উপরে এনে ধরনের উড়ি উঠি যাওয়া কার্যক লো আশ্চর্যচকিত হয়েছে তাত থাকা লোকসকলে। কোনো কিন্তু ধরব পড়া নাই কি কারণ, ড্রাইভারও ব্রেক মরা নাই নতুবা ব্যক্তিগুলিও তারপর নামি যাওয়ার প্রয়াস করা দেখা নাই, কোনো অঘটনও হব পারে তেনে ধরনেরও আশঙ্কা করব পড়া না যায় দৃশ্যটো দেখে। কিন্তু কি কারণত এই ঘটনা সংঘটিত হল সেই বিষয়টক লো ইতিমধ্যে আরক্ষে তদন্ত অব্যাহত রাখিছে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। সফৰ কা সৰতাজ হু মই, শহৰ সে গাঁও তক সড়কো কা মহতাজ হু, আ ৰহা হু মই আসাম কি সড়কো পৰ, কুমাৰ ইঞ্জিনিয়ৰিং কা নয়া তাজ হু, কমিং সুন কুমাৰ ইঞ্জিনিয়ৰিং, উই আণ্ডাৰষ্টেণ্ড ইয়োৰ নীড।
কৃষ্ণ জন্মভূমি ভার্সেছ শাহী ঈদগাহ দরগাহ, মথুরা উদ্ধার অভিযান সফল হবনে? আজি উচ্চতম ন্যায়ালয়ত হব গুরুত্বপূর্ণ শুনানি। কৃষ্ণ জন্মভূমি ভার্সেছ শাহী ঈদগাহ দরগাহ, আর এয়াই হয়েছে যে প্রশ্ন, মথুরা উদ্ধার অভিযান সফল হবনে? আজি উচ্চতম ন্যায়ালয়ত হব গুরুত্বপূর্ণ শুনানি। এলাহাবাদ উচ্চ ন্যায়ালয়ের রায়ের বিরুদ্ধে আবেদনের শুনানি। শাহী ঈদগাহ দরগাহ চৌহদত জরিপর অনুমতি দিছিল এলাহাবাদ উচ্চ ন্যায়ালয়ে। জরিপত স্থগিতাদেশ দিয়ারপরা বিরত আছে উচ্চতম ন্যায়ালয়। মথুরাত থকা শাহী ঈদগাহ মসজিদ চৌহদত বৈজ্ঞানিক অনুসন্ধানের অনুমতি দিছিল এলাহাবাদ উচ্চ ন্যায়ালয়। এলাহাবাদ উচ্চ ন্যায়ালয়ের আদেশত স্থগিতাদেশ জারি করবলৈ উচ্চতম ন্যায়ালয়ত আবেদন জানাইছিল মুসলিম কমিটিয়ে। কোর্ট কমিশনারের জড়িয়ে মসজিদ চৌহদ পরিদর্শনেরও অনুমতি দিছিল এলাহাবাদ উচ্চ ন্যায়ালয়। বিষয়টুক লৈ 9 জানুয়ারীত শুনানির দিন ধার্য করা হয়েছিল উচ্চতম ন্যায়ালয়ত। কিন্তু ইয়ার মাজতে এলাহাবাদ উচ্চ ন্যায়ালয়ে শাহী ঈদগাহ চৌহদত পরিদর্শনের বাবে এডভোকেট কমিশনার নিয়োগ করেছে। আজি উচ্চতম ন্যায়ালয়ত শুনানি আছে, কিন্তু কাইলৈ অর্থাৎ 19 ডিসেম্বরেরপরা উচ্চতম ন্যায়ালয় বন্ধ থাকিব 2 জানুয়ারীলৈ। 3 জানুয়ারীতহে পুনৰ খুলিব ন্যায়ালয়। মথুরাত শ্রীকৃষ্ণর জন্মস্থানের জরিপর সময়ত আবেদনকারীসকল উপস্থিত থাকিব। ইয়াৰ বাবে কোর্ট কমিশনারের নেতৃত্বত এখন সমিতি গঠন করা হব। আটাইকেইগৰাকী আবেদনকারীক কমিটিত অন্তর্ভুক্ত করা হব। আশা করা হয়েছে যে আজির শুনানির সময়ত কোর্ট কমিশনারের নেতৃত্বত এলাহাবাদ উচ্চ ন্যায়ালয়ে এখন সমিতি গঠন করিব। মথুরাত শ্রীকৃষ্ণর জন্মভূমিত মসজিদ নির্মাণ করা হয়েছিল। শ্রীকৃষ্ণর জন্মভূমি বিবাদ চলি আছে। হিন্দু পক্ষই দাবি করেছে যে কাটারা কেশব দেব মন্দির আছিল শ্রীকৃষ্ণর জন্মভূমিত। মন্দির ধ্বংস করে 17 শতিকাত মসজিদ নির্মাণ করা হয়েছিল। 1669-70 চনত ঔরঙ্গজেবে নির্মাণ করেছিল শাহী ঈদগাহ মসজিদ। 13.37 একর ভূমিত থকা মন্দির ভাঙি নির্মাণ করা হয়েছিল মসজিদ। জরিপর বাবে মথুরা আদালতত প্রথম আবেদন করেছিল হিন্দু সেনায়। এখনের পিছত সিখনক 18 আবেদন দাখিল করা হয়েছে। শ্রীকৃষ্ণর জন্মভূমি বিবাদক লৈ হিন্দু পক্ষই এইখানে দাবি তুলিছে। মথুরাত শ্রীকৃষ্ণর জন্মভূমিত মসজিদ নির্মাণ করা হয়েছিল, গতি এইখানে শ্রীকৃষ্ণর হে জন্মভূমি। কাটারা কেশব দেব মন্দির আছিল শ্রীকৃষ্ণর জন্মস্থানত। হিন্দু পক্ষই এনেক 18 আবেদন দাখিল করেছে। 17 শতিকাতে মসজিদ নির্মাণ করা হয়েছিল মন্দিরটি ধ্বংস করে। আনফালে মুসলমান বিবাদী সকলে যুক্তি দিছে যে 1991 চনের পূজার স্থান প্লেসেস অফ ওয়ার্শিপ এক্ট 1991 আইন অনুসরি 1947 চনের 15 আগস্টের পিছত যিকোনো পূজাস্থলীর চরিত্র সলনি করা নিষিদ্ধ করা হয়েছে। এই আইন অনুসরি 1947 চনের 15 আগস্টলৈ উপাসনা থলীসমূহ যিদরে আছিল সেইদরেই থাকিব লাগিব আর কোনোৱে তার সাল সলনি করিব নোৱাৰিব। একে সময়তে মুসলিম পক্ষই এইটোও দাবি করেছে যে ভগবান কৃষ্ণর জন্মস্থান মসজিদের তলত নাই। উল্লেখ করিম যে সময়ত সকলো আবেদনকারী যাতে উপস্থিত থাকে তার বাবে এখন সমিতি গঠন করা হব। আদালতের আয়ুক্তর জরিপর সময়ত সকলো উপস্থিত থাকিব। হিন্দু সেনার রাষ্ট্রীয় সভাপতি বিষ্ণু গুপ্তাই কৈছে যে এই জরিপক লৈ কোনো আপত্তি যাতে উত্থাপন নহয় তার বাবে প্রতিটো পক্ষর প্রতিনিধিও কমিটিত থাকিব। শিবসাগরের গ্রেনেড বিস্ফোরণের ঘটনাত অভিযুক্ত 4 জনক জেললৈ প্রেরণ করা হয়েছে। রাহুল মোহন, দিব্যজ্যোতি চেতিয়া, মিন্টু চেতিয়া আর রিন্টু নাথক জেললৈ প্রেরণ করা হয়েছে।
9 ডিসেম্বৰত জয়সাগৰৰ CRPFৰ কেম্পৰ সমীপত হৈছিল গ্ৰেনেড বিস্ফোৰণ বিস্ফোৰণৰ পিছতে দায়িত্ব স্বীকাৰ কৰিছিল আলফা স্বাধীনে বিস্ফোৰণৰ পিছতে আৰক্ষীক ঘটনাত জড়িতৰ অভিযোগত গ্ৰেপ্তাৰ কৰিছিল এই চাৰিগৰাকী যুৱকক আৰু শিৱসাগৰৰ গ্ৰেনেড বিস্ফোৰণৰ ঘটনাত অভিযুক্ত এই চাৰিগৰাকীক জেললৈ প্ৰেৰণ কৰা হৈছে তেওঁলোক হৈছে ৰাহুল মোহন দিব্যজ্যোতি চেতিয়া মিণ্টু চেতিয়া আৰু ৰিণ্টু নাথ নিলম্বিত এডিসি সুকন্যা বরাক তলব করেছে সিএম ভিজিলেন্সে রূপনগরের সিএম ভিজিলেন্সর কার্যালয়ত হাজির হয়েছে নিলম্বিত সুকন্যা আয় বহির্ভূত সম্পত্তির গোচরত সুকন্যা বরাক জেরা করে থাকা হয়েছে 8 বছরত কোটি কোটি টাকার সম্পত্তির পাহাড় গড়ছিল সুকন্যায় বৃহস্পতিবারে তদারকি দলে মারাথন জেরা চলাইছিল সুকন্যাক গান্ধীবস্তি জয়ানগরের অট্টালিকা ফ্লেটত অভিযান চলাই জব্দ করেছিল মাটি সম্পত্তির নথি ব্যাংক পাসবুককে ধরে বহু কেটা গুরুত্বপূর্ণ নথিপত্র নিলম্বিত এডিসি সুকন্যা বরাক তলব করা হয়েছে সিএম ভিজিলেন্সর দ্বারা আজিয়ের রূপনগরের সিএম ভিজিলেন্সর কার্যালয়ত নির্দেশের হাজিরর নির্দেশ দিয়া হয়েছে আয় বহির্ভূত সম্পত্তির গোচরত হাজির হওয়ার নির্দেশ সুকন্যা বরাক 8 বছরত 10 কোটিতকৈও অধিক টাকার সম্পত্তির পাহাড় গড়ছিল সুকন্যায় বৃহস্পতিবারে তদারকি দলে মারাথন জেরা চলাইছিল সুকন্যাক সামেদ আলীর বাসগৃহত পুনের সিএম ভিজিলেন্স আয় বহির্ভূত সম্পত্তির গোচরত হাজির হয়েছে তদারকি কোষর দল গান্ধীবস্তির বিশাল অট্টালিকার সম্পত্তি মূল্যাঙ্কনের হাজির হয়েছে দলট লোক নির্মাণ বিভাগের অবসরপ্রাপ্ত অভিযন্তা সামেদ আলীর সম্পত্তি দেখি হতবাক হয়েছে সিএম ভিজিলেন্স সামেদর ঘরের উদ্ধার করেছিল 31 বিভিন্ন ব্যাংকর পাসবুক প্রথমতে 25 তারপর আকৌ 6 নতুনক পাসবুক জব্দ করবলে সক্ষম হয়েছিল সামেদ আলীর বাসগৃহতো সিএম ভিজিলেন্সে অভিযান চলাই আছে আয় বহির্ভূত সম্পত্তির গোচরত হাজির হবলৈ নির্দেশ দিছে তদারকি কোষে কন্যাক বসাবলৈ গৈ নৈত উটি গল পিতৃ তামারহাটর পূব মরাগাধাথর গাঁত নাও দুর্ঘটনা হয়েছে গঙ্গাধর নদীত সংঘটিত দুর্ঘটনাত মালেক আলী মণ্ডল নামের এগারী লোকের মৃত্যু হয়েছে নিজের দুই সন্তান আর ভতিজাক লৈ বিদ্যালয় যাওয়ার পথত এই দুর্ঘটনাটি সংঘটিত হয়েছে দুই কন্যা আর ভতিজাক লৈ টুলুঙা নাওয়ে পিতৃ মালেক আলী মণ্ডলে চলাই গৈছিল নাওখন নদীর মাজতে বুড়ি যায় নাওখন নিজের দুই কন্যা আর ভতিজাক পানির উদ্ধার করবলে সক্ষম হয় যদিও নিজে পানির সোঁতত উঠি যায় মালেক আলী মণ্ডল ইতিমধ্যে স্থানীয় রাইজর উদ্ধার করেছে মালেক আলীর মৃতদেহটো পরবর্তী সময়ত কন্যাক বসাবলৈ গৈ নৈত উটি গল এগৰাকী পিতৃ তামারহাটৰ পূব মৰাগাধাথৰ গাঁৱত এই নাও দুৰ্ঘটনাৰ ঘটনা সংঘটিত হৈছে গংগাধৰ নদীত দুৰ্ঘটনাত পতিত হৈছে নিজৰ দুই সন্তান আৰু ভতিজাক লৈ বিদ্যালয়লৈ যোৱাৰ পথত এইটো দুৰ্ঘটনা হৈছে দুই কন্যা আৰু ভতিজাক লৈ এনেকৈ গৈ আছিল তেনেকৈ সময়তে নাওখন বুৰি যায় দুয়োগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হয় যদিও মালেক আলী বহুদূর উঠি যায় পরবর্তী সময় স্থানীয় লোকে তেওঁর মৃতদেহ উদ্ধার করে বজাত আমি খবর পাই যে এটা মানুষ নদীত ডুব যায় যাওয়ার পিছত আমি খবর পাই আহিলো আহি পেলে শুনিছ কথাটো সঁচা সরু নৌকা 4টা মানুষ আছিল তার ভিতর পোয়ালি 3টা বাঁচিছে আর মতা মানুষজন মরা গেছে তারপর এই বাচ্চাকেটা সোধার পিছত গম পালো যে সিহঁতের পরীক্ষা আছিল আসলে নাওটো ডাঙর নৌকাটো পোৱা নাই যার ফলত এই মাঝিবিলাকে নৌকালে গৈছিল যাওঁতে মাজ রাস্তা ডুব যায় যাওয়ার পিছত স্থানীয় রাইজে এজন গম পাইছিল চিয়র পকর করেন তিনিটাক বসাইছি আর ওটা মৃত্যু হয়েছে এস আই টিত হাজির APS রুমির টিমুংপি পুয়াই এস আই টিত হাজির হয়েছে APS রুমির টিমুংপি আজি হাজির হওয়ার নির্দেশ দিয়েছিল রুমির আজি বিশেষ কারণের হাজির নহল স্বরূপ ভট্টাচার্য বৃহৎ ধনের বিনিময়ত রাজপত্রিত বিষয়ার পদ ক্রয় করেছিল রুমিরে 2013 বর্ষত APSCর মূল পরীক্ষাত প্রথম স্থানত উত্তীর্ণ হয়েছিল স্বরূপ ভট্টাচার্য বৃহৎ ধনের বিনিময়ত প্রথম স্থানত উত্তীর্ণ হয়েছিল স্বরূপ উত্তর বহীত 200-র ভিতর 190 নম্বর লাভ করেছিল স্বরূপে
নিলম্বিত এ পি এছ ৰুমিৰ টিমুংপিৰ পিতৃ হ'ল বিজেপিৰ হামৰেণ সমষ্টিৰ পাৰিষদ তথা ই এম মংগল সিং টিমুং আৰু শহুৰেক হ'ল ডিফু সমষ্টিৰ বিজেপি বিধায়ক বিদ্যা সিং ইংলেগ আৰু ৰুমিৰ টিমুংপি তেওঁ আজি হাজিৰ হ'ল এছ আই টিত হাজিৰ নহ'ল স্বৰূপ ভট্টাচাৰ্য দুগৰাকীকে মতা হৈছিল বৃহৎ ধনৰ বিনিময়ত ৰাজপত্ৰিত বিষয়ৰ পদ ক্ৰয় কৰিছিল এই ৰুমিৰ টিমুংপিয়ে 2013 বৰ্ষত এ পি এছ এৰ মূল পৰীক্ষাত আনফালে প্ৰথম স্থান পাইছিল স্বৰূপ ভট্টাচাৰ্যই বহু টকা দি প্ৰথম স্থানত উত্তীৰ্ণ হৈছিল স্বৰূপ পোহৰলৈ আহিছে এ পি এছ চি কেলেংকাৰীৰ নিতৌ ন ন তথ্য শেহতীয়াকৈ পোহৰলৈ আহিছে এ পি এছ ৰুমিৰ টিমুংপিৰ জালিয়াতিৰ তথ্য ৰাকেশ পালৰ পৰা বৃহৎ ধনৰ বিনিময়ত ৰাজপত্ৰিত বিষয়াৰ পদ ক্ৰয় কৰিছিল ৰুমিৰ টিমুংপিয়ে 2013ৰ এ পি এছ চিৰ মূল পৰীক্ষাত উত্তীৰ্ণ হোৱা নাছিল ৰুমিৰ 2013 বৰ্ষৰ এছ টি হিলছৰ কাট অফ মাৰ্ক আছিল 631 কিন্তু ৰুমিৰ টিমুংপিয়ে মূল পৰীক্ষাত লাভ কৰিছিল মাত্ৰ 578 নম্বৰ অৰ্থাৎ মূল কাট অফ মাৰ্কতকৈ 53 নম্বৰ কমকৈ লাভ কৰিছিল বিতৰ্কিত ৰুমিৰ টিমুংপিয়ে এ পি এছ চিৰ মূল পৰীক্ষাৰ 6খন উত্তৰ বহীৰ 4খনতে জালিয়াতিৰে নম্বৰ বৃদ্ধি কৰি লৈছিল ৰুমিৰ টিমুংপিয়ে ইংৰাজী বিষয়ত ৰুমিৰে লাভ কৰিছিল 125 নম্বৰ কিন্তু ৰাকেশ পালৰ টেবুলেশ্যন ছিটত 125 নম্বৰ বৃদ্ধি হৈ হৈছিলগৈ 175 নম্বৰ ইংৰাজীত জালিয়াতিৰে বৃদ্ধি হৈছিল ৰুমিৰৰ মুঠ 50 নম্বৰ ৰাজনীতি বিজ্ঞানৰ প্ৰথম পেপাৰত ৰুমিৰে লাভ কৰিছিল 61 নম্বৰ কিন্তু টেবুলেশ্যন ছিটত 111 কৰি দিয়া হৈছিল ৰাজনীতি বিজ্ঞানৰ প্ৰথম পেপাৰত 50 নম্বৰ বৃদ্ধি কৰাৰ সমান্তৰালকৈ ৰাজনীতি বিজ্ঞানৰ দ্বিতীয় পেপাৰতো ৰাকেশ পালে বৃদ্ধি কৰিছিল 50 নম্বৰ ৰাজনীতি বিজ্ঞানৰ দ্বিতীয় পেপাৰত 77 নম্বৰৰ পৰিৱৰ্তে 127 নম্বৰ প্ৰদান কৰা হৈছিল ৰুমিৰ টিমুংপিক সমাজতত্বৰ প্ৰথম পেপাৰতো ৰুমিৰ টিমুংপিৰ বৃদ্ধি হৈছিল 50 নম্বৰ প্ৰাপ্ত 85 নম্বৰৰ পৰিৱৰ্তে জালিয়াতিৰে দিয়া হৈছিল 135 নম্বৰ এ পি এছ ৰুমিৰ টিমুংপিয়ে সাধাৰণ বিজ্ঞান পেপাৰত লাভ কৰিছিল 113 নম্বৰ আৰু সমাজতত্বৰ দ্বিতীয়খন পেপাৰত লাভ কৰিছিল 117 নম্বৰ এ পি এছ চিৰ 2013 বৰ্ষৰ মূল পৰীক্ষাত স্থানপ্ৰাপ্ত বিতৰ্কিত ৰুমিৰ টিমুংপিক সৰ্বমুঠ 200 নম্বৰ বৃদ্ধি কৰি দিছিল ৰাকেশ পাল এণ্ড কোম্পানীয়ে জালিয়াতিৰে লাভ কৰা এই 778 নম্বৰৰ সুবাদতে অসম আৰক্ষী সেৱাত যোগদান কৰিছিল বিতৰ্কিত ৰুমিৰ টিমুংপিয়ে তদানীন্তন ডিব্ৰুগড় আৰক্ষীয়ে ৰাকেশ পালৰ বাসগৃহত অভিযান চলাই জব্দ কৰিছিল 9খনকৈ লুজ টেবুলেশ্যন ছিট অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদনতো স্পষ্ট আছে এ পি এছ ৰুমিৰ টিমুংপিৰ নাম ইতিমধ্যে 30 নৱেম্বৰ 2023ত এ পি এছ ৰুমিৰ টিমুংপিক বিভাগীয়ভাৱে নিলম্বনো কৰিছিল ৰাজ্যৰ গৃহ বিভাগে আনফালে ক্ষিপ্ৰ তদন্ত কৰা এছ আই টিয়ে 18 ডিচেম্বৰত চি আই টিৰ মুখ্য কাৰ্যালয়ত হাজিৰ হ'বলৈ কঠোৰ নিৰ্দেশনা জাৰি কৰিছে সামৰিছোঁ আবেলিৰ সংবাদ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল